মৰমৰ বন্ধু-বান্ধৱীসকল, আহক আজি আমি ঘৰতে থকা শাক-পাচলিৰে চিকেন ফ্ৰাইড ৰাইচ বনাওঁ। চিকেন ফ্ৰাইড ৰাইচ বনাবৰ বাবে আমাক লাগিব কেপচিকাম, গাজৰ, পিঁয়াজ, চপ কৰি লোৱা চিকেন আৰু আদা, নহৰু। প্ৰথমে এটা কেৰাহী মই গৰম হ'বলৈ দিলোঁ। সেই গৰম হোৱা কেৰাহীটোত মই অলপমান তেল দিলোঁ। তেলখিনি অলপমান আপোনালোকে বেছিকৈ দিব লাগিব। এতিয়া দিলোঁ কাটি লোৱা পিঁয়াজ। পিঁয়াজখিনি অকণমান ৰঙচুৱা হোৱাৰ পিছত ইয়াত দিলোঁ মই কটা নহৰু আৰু কটা আদা। সৰু সৰুকৈ নহৰু আৰু আদাখিনি আপোনালোকে কাটি ল'ব। পিচি ল'ব নালাগে, পিচি ল'লে ইয়াৰ সোৱাদটো বেয়া হয়। সৰু সৰুকৈ কাটি ল'লে ফ্ৰাইড ৰাইচৰ সোৱাদটো বেছি ভাল হয়। এতিয়া ইয়াৰ পিছত মই ইয়াতে দিলোঁ 1 চামুচ কাশ্মীৰী ৰেড চিলি পাউডাৰ। আপোনালোকে যদি জ্বলা খায় তেতিয়াহ'লে ৰেড চিলি পাউডাৰো দিব পাৰে। ইয়াতে এতিয়া দিলোঁ মই চপ কৰি লোৱা চিকেনখিনি আৰু আন্দাজমতে নিমখ। গোটেইখিনি ভালদৰে ভাজি ল'ব লাগিব। অকণমান চিকেনখিনি সিজা হওঁতে ইয়াত এতিয়া দিব লাগিব কাটি লোৱা কেপচিকামখিনি। কেপচিকামখিনিও অকণমান ভজা হোৱাৰ পিছত ইয়াতে দি দিব লাগিব এতিয়া কাটি লোৱা গাজৰখিনি। মই ইয়াতে এতিয়া কাটি লোৱা গাজৰখিনিও দি দিলোঁ। আৰু ইয়াতে মই দিলোঁ এতিয়া অকণমান হোৱাইট ভিনেগাৰ অকণমান মানে আপোনালোকে আন্দাজমতে দিব। 1 চামুচ বা 2 চামুচ দি দিব। আৰু এইখিনি প্ৰায় 5 মিনিটৰ কাৰণে মই কুক হ'বলৈ দিলোঁ। এয়া 5 মিনিট মোৰ হৈ গ'ল। এইখিনি আধা সিজা হৈ গৈছে। এতিয়া ইয়াতে মই দিম আগতে বনাই থোৱা ভাতখিনি আপোনালোকে কুকাৰত নবনাব। কুকাৰত বনালে ভাল নহয়। ভাতখিনি আপোনালোকে চচপেনত বনাই ল'ব অৰ্থাৎ ষ্টিম কৰি ল'ব। তেতিয়া ফ্ৰাইড ৰাইচৰ সোৱাদটো বেছি ভাল হয়। ইয়াতে ওপৰত মই অকণমান মটৰ ছটিয়াই দিলোঁ আৰু লগতে দিলোঁ কাটি ৰখা কেঁচা জলকীয়া। আৰু যিহেতু এতিয়া বজাৰত এভেইলেবল হৈছে আমাৰ ধনিয়া পাত, গতিকে সেই ধনিয়া পাতটো অকণমান দি দিলোঁ। আৰু একেবাৰে শেষত মই অকণমান গৰম মছলা আৰু ইয়াৰ ওপৰত 1 চামুচ মই ঘিউ দিলোঁ। একেবাৰে সহজ পদ্ধতিৰে কি ধুনীয়াকৈ ফ্ৰাইড ৰাইচ বনাইছোঁ দেখিছেনে? এয়া আমাৰ ফ্ৰাইড ৰাইচখিনি আৰু হ'বলৈ মাত্ৰ লাগিব 10 মিনিট। এয়া 10 মিনিটৰ কাৰণে মই একেবাৰে চিমত থৈ দিছিলোঁ। এতিয়া আমাৰ চিকেন ফ্ৰাইড ৰাইচ ৰেডি হৈ গৈছে, খাব পৰা হৈ গৈছে। আপোনালোকেও এনেদৰে যদি চিকেন ফ্ৰাইড ৰাইচ খাওঁ বুলি ভাবি আছে তেতিয়াহ'লে ঘৰতে থকা সামগ্ৰীৰে একেবাৰে সহজতে চিকেন ফ্ৰাইড ৰাইচ বনাই খাব পাৰিব। আৰু মোৰ ভিডিঅ'টো যদি ভাল লাগিছে তেতিয়াহ'লে লাইক এটা কৰি দিব। আৰু চেনেলটো যদিও মোৰ এতিয়াও ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আৰু নতুন ৰেচিপিৰ ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ মই আহি আছোঁ।